আমার শিক্ষার্থী সকল, আমি ইতিমধ্যে যোগ অংক কৰিব শিকিলো, বিয়োগ অংক কৰিব শিকিলো। তোমালোকৰ নিশ্চয় মনত আছে সেইবোৰ। আজি মই তোমালোকক যোগ আৰু বিয়োগৰ সম্পৰ্কৰ কথা আলোচনা কৰিব ধৰিছোঁ। এতিয়া মই তাৰ কাৰণে তোমালোকক এটা উদাহৰণ দিব খুজিছোঁ দেই। তোমালোকে খুব ধুনীয়াকৈ উদাহৰণটো মন কৰাচোন। ধৰা তোমালোকক মায়ে 7 টকা এটা দিলে, দি পেলাই ক'লে এটা চকলেট কিনি আনিব ক'লে। কিন্তু গৈ পেলাই দেখিলা যে চকলেটটোৰ দাম হ'ল 10 টকা। তুমিতো 7 টকা দি চকলেটটো কিনিব নোৱাৰিবা। তেতিয়া তুমি ঘৰলৈ আহি মাক ক'লা যে মোৰ চকলেটটোৰ দাম 10 টকা, মোৰ 7 টকা দি নাপাওঁ। তেতিয়া তুমি মাৰ পৰা আকৌ কেইটকামান লৈ যাব লাগিব। তুমি কেইটকা নিব লাগিব বাৰু? তোমালোকে সেইটো সৰু সংখ্যা হয়, গতিকে হাতৰ আঙুলিত গণতি কৰি ক'ব পাৰা 7 টকা তোমাৰ হাতত আছে, তুমি আৰু কেইটকা দিব লাগিব? 8 টকা, 9 টকা, 10 টকা। তাৰমানে আৰু তোমাক যদি মায়ে 3 টকা দি দিয়ে, তুমি 10 টকা দি পেলাই চকলেটটো কিনি আনিব পাৰিবা, হয়নে? এতিয়া তোমালোকে যে এই যে তোমালোকে ক'লোঁ যে তোমালোকে 7 টকা আছিলে, তুমি কেইটকা লাগিলে তোমালোকে গৈ পেলাই 10 টকা হ'ব, তেতিয়া তুমি সৰু সংখ্যাৰ কাৰণে আঙুলিত গণতি কৰিলা। কিন্তু ডাঙৰ সংখ্যা হ'লে আমি কেনেকৈ কৰিম চোৱা? 7ৰ লগত তাৰমানে তুমি 3 যোগ কৰিলে পাই গ'লা 10, হয়নে? বা ওলোটাকৈ আমি ক'ব পাৰোঁ যে মই যদি 10ৰ পৰা যিটো মোক দিয়া আছিলে টকাটো লাগে, সেইটোৰ পৰা যদি মই মোৰ হাতত থকা টকাটো বাদ দি দিওঁ, সেইটো পাই যাম 3। কাৰণ মই এনেকৈ কৰিছিলোঁ নহয়, 7ৰ লগত 3 টকা যোগ কৰি দিলে লগ লগাব লাগিব, লগ লগোৱা মানে যোগ, হয়নে? 3 টকা যোগ কৰি দিলে মই 10 টকা পাম। বা ওলোটাকে মই ক'ব পাৰোঁ যে 10 টকাৰ পৰা যদি মই 7 টকাটো বাদ দি দিওঁ, তেতিয়াহ'লে মোক কেইটকা লাগিব? 3 টকা। এইটোৱে হৈছে তোমালোকৰ যোগ বিয়োগৰ সম্পৰ্ক। তাৰমানে তোমালোকক যদি মই এতিয়া ভাবোঁ যে 10 টকাটো হ'ল তোমালোকৰ 2টা বস্তুৰ সমষ্টি, দুটা সংখ্যাৰ ধৰা যোগফল, যদি তোমালোকক এনেকুৱাকৈ ক'ব পাৰিবা, তোমালোকক ধৰা 2টা সংখ্যাৰ যোগফল দিয়া আছে দেই। এই উদাহৰণটোৰ পৰাই গৈছোঁ মই। ধৰা তোমালোকক কৈছে যে 2টা সংখ্যাৰ যোগফল হ'ল তোমালোকৰ 25, এইটো যোগফল বুলি কৈছে। কৈছে যে যোগফল হৈছে 25, 2টা সংখ্যাৰ যোগফল হ'ল। তাৰে তোমালোকক ক'লে যে এটা সংখ্যা, ধৰা তোমালোকক কৈ দিলে এটা সংখ্যা 15, তুমি তেতিয়া আনটো সংখ্যা ওলাব লাগে। তুমি কি কৰিব পাৰা? আঙুলিত গণতি কৰিও কৰিব পাৰা। কেনেকৈ কৰিবা? তোমালোকৰ হাতত 15 আছে এটা সংখ্যা, কি যোগ কৰিবা? তুমি গণতি কৰা 16, 17, 18, 19, 20, আকৌ গণতি কৰা 21, 22, 23, 24, 25, তাৰমানে কিমান পাবা? 10 যোগ কৰিব লাগিব। গতিকে তুমি এনেকৈ লিখিব পাৰা যে মই কি কৰিম, এই 25 সংখ্যাটো পাবলৈ মই কি কৰিব লাগিব, 15ৰ লগত 10 যোগ কৰিলে মই 25 পাম। বা ওলোটাকে মই ক'ব পাৰোঁ যে 25ৰ পৰা যদি মই 15 বিয়োগ কৰি দিওঁ, তেতিয়া কি পাম? 10 পাম, হয়নে? এই ধৰণে আমি অংকবোৰ কৰিব লাগিব। তাৰমানে তোমালোকক মই এতিয়া বৰ্ডত লিখি থৈছোঁ, তোমালোকে এইটো কথা মনত ৰাখিবা, 2টা সংখ্যাৰ যোগফলৰ পৰা এটা সংখ্যা বিয়োগ কৰিলে আমি আনটো সংখ্যা পাম। যেতিয়া তোমালোকক 2টা সংখ্যা দিয়া থাকে, হা, তাৰ পৰা যদি তোমালোকক 2টা সংখ্যাৰ যোগফল দিয়া থাকে, ছৰি, 2টা সংখ্যাৰ যোগফল দিয়া থাকে আৰু তোমালোকক তাৰে এটা সংখ্যা দিয়া থাকে, তেতিয়া তুমি কি কৰিব লাগিব, সেই দিয়া সংখ্যাটো মুঠ যোগফলৰ পৰা বিয়োগ কৰি দিলে আমি আনটো সংখ্যা পাই যাম, হ'ব? এতিয়া মই তোমালোকক এইটোৰ লগত সম্পৰ্ক ৰাখি অনুশীলনী তৃতীয় খ, 3খত লৈ যাম দেই। কিছুমান তোমালোকে নেওঁতা মুখস্ত কৰিও কৰিব পাৰিবা, নেওঁতাটো মনত ৰাখিবই লাগিব, হয়নে? নেওঁতাৰ পৰাও কিছুমান সৰু সৰু প্ৰশ্ন তোমালোকে কৰিব পাৰিবা। মই এতিয়া গৈছোঁ তোমালোকৰ অনুশীলনী 3খ, অ'কে? চ' তোমালোকৰ প্ৰথম প্ৰশ্নটো হ'ল খালী ঠাই পূৰ কৰা, 1 নম্বৰটো। এইবোৰ অংক তোমালোকে এতিয়া মুখে মুখে কৰিব পাৰিবা, খালী ঠাই পূৰ কৰা, নেওঁতাৰ পৰা কৰি ধুনীয়াকৈ কৰি ল'ব পাৰিবা দেই। ক নম্বৰত তোমালোকক দিয়া আছে 31 যোগ এটা খালী বাকচ দিয়া আছে, আৰু তোমালোকক কৈছে এইটো হ'ব লাগিব 40। তোমালোকে আঙুলিৰে গণতি কৰিও ক'ব পাৰা, বা নিয়মমতে তুমি কি কৰিব লাগিব, এই যোগফলটোৰ পৰা এটা সংখ্যাটো বিয়োগ কৰি দিব লাগিব। এতিয়া 40ৰ পৰা 31 গ'লে কিমান হয়, তোমালোকে মুখে মুখে কৰিও গম পোৱা বা আঙুলি গণতি কৰি গম পোৱা নহ'ব, গতিকে আমাৰ খালী ঠাইত আহিব 9। এতিয়া খ নম্বৰটো চোৱা, 75ৰ লগত তুমি খালী বাকচ এটা আছে, অৰ্থাৎ কি যোগ কৰিলে পাবা 100। এইটো অকণমান ডাঙৰ হয়, আঙুলি গণতি কৰিব দিগদাৰ হ'ব। এতিয়া মই কি কৰিম, এই 100ৰ পৰা 75টো সন্মান অনুসৰি বিয়োগ কৰিবা দেই, বদলি বেলেগ কথা চিন্তা নাই। এতিয়া মই যিহেতু এইটো তোমালোকৰ 0ৰ পৰা 5 বিয়োগ কৰিব নোৱাৰোঁ,
কি কৰিব লাগিব মই ইয়াৰ পৰা এক ধাৰ কৰিব লাগিছিল কিন্তু ইয়াতো শূন্য আছে গতিকে মই ধাৰ কৰিব লাগিব শতকৰ পৰা শতকৰ পৰা মই ধাৰ কৰিলোঁ এইটো হৈ গ'ল শূন্য আৰু ইয়াত আহি গ'ল তোমালোকৰ দহ হৈ গ'ল দহৰ পৰা আকৌ মোৰ ইয়ালৈহে লাগিব এইটো বিয়োগ কৰিব পৰা হৈছে কিন্তু এতিয়া আমি কৰিব নোৱাৰোঁ এককৰ ঘৰৰ পৰাহে বিয়োগবোৰ আৰম্ভ কৰোঁ ইয়াৰ পৰা মই আকৌ এক ধাৰ লৈ ল'লোঁ ইয়াত থাকি গ'ল ন আৰু এইটো হৈ গ'ল দহ দহৰ পাঁচ গ'ল থাকিল পাঁচ নৰ পৰা সাত বিয়োগ কৰিলোঁ থাকিল দুই আৰু শূন্যটোতো নামি আহিব বা শূন্য লিখাৰ দৰকাৰ নাই তাৰমানে মই এতিয়া কিমান পালোঁ পঁয়সত্তৰৰ লগত পঁচিছ যোগ কৰিলে এশ পাম তোমালোকে যোগ কৰি চাবও পাৰা এইটো উত্তৰ হৈ যাব হৈছে অ'কে চ' এতিয়া তোমালোকৰ নেক্সট পিছৰটো হৈছে গটো হ'ল কিবা এটা সংখ্যা ইয়াতে তুমি লিখিব লাগিব যাৰ লগত তুমি এশ ষাঠি যদি যোগ কৰা উত্তৰটো তিনিশ পঞ্চাছ তাৰমানে ইয়াতে তোমালোকৰ প্ৰথম সংখ্যাটো দিয়া নাই কিন্তু দ্বিতীয়টো দিছে আৰু মুঠ যোগফলটো কৈ দিছে পদ্ধতিটো একেটাই তুমি কি কৰিবা এইবাৰ উত্তৰটো পাবৰ কাৰণে তিনিশ পঞ্চাছৰ পৰা এইটো সৰু সংখ্যাটো মানে আনটো সংখ্যা তোমালোকে বিয়োগ কৰিবা শূন্য শূন্য গ'ল শূন্য যাব পাৰি এইটো পাঁচৰ পৰা ছয় নাযায় কাৰণে ইয়াৰ পৰা এক ধাৰ কৰিলোঁ দুই থাকিল আৰু এইটো হৈ গ'ল তোমালোকৰ কিমান পোন্ধৰ পোন্ধৰৰ ছয় গ'ল কিমান ন আৰু দুইৰ পৰা এক গ'ল থাকিল এক হয়নে গতিকে তুমি এটা উত্তৰটো পালা কিমান এশ নব্বৈ যোগ কৰি চোৱাচোন মিলি যাব চাবা দেই মই কথালৈকে কৰি দেখাইছোঁ শূন্য শূন্য যোগ কৰিলে এককৰ ঘৰত শূন্য নয়ে ছয়ে দহকৰ ঘৰ যোগ কৰিলে পোন্ধৰ পোন্ধৰৰ পাঁচ হাতে গ'ল এক একে একে দুয়ে একে তুমি উত্তৰটো পাই গ'লা ইয়াতে তোমালোকৰ ঘৰ নম্বৰত এটা প্ৰশ্ন আছে সেইটো তোমালোকে নিজেই কৰিবা ঠিক আছে এইবাৰ মই যাওঁ তোমালোকৰ কুৱেশ্যন প্ৰশ্ন নম্বৰ দুইলৈ দেই দুই নম্বৰৰ পৰা তোমালোকৰ কথা প্ৰশ্ন কিছুমান দিয়া আছে সেইখিনি কথা প্ৰশ্ন আগতে কৰাৰ দৰে কৰিবা একক থাকিলে লিখিবা বা একক যদি তোমালোকৰ নাথাকে তেনেহ'লে সেই হিচাপে সংখ্যাটো কৰিব পাৰিবা এইবাৰ দুই নম্বৰ প্ৰশ্নটো হ'ল দুটা সংখ্যাৰ যোগফল দুটা সংখ্যাৰ যোগফল কিমান দিয়া আছে চৌৰাশী তাৰে এটা সংখ্যা নম্বৰ দিয়া আছে পঁয়ত্ৰিছ পঁয়ত্ৰিছ হ'লে আনটো আনটো কিমান তোমালোকক মই এইমাত্ৰ কৈছিলোঁ কি কৰিব লাগিব এটা সংখ্যা যদি তোমালোকৰ যোগফল যদি দিয়া থাকে আৰু যদি এটা সংখ্যা দিয়া থাকে তুমি কি কৰিব লাগিব যোগফলটোৰ পৰা তুমি দিয়া সংখ্যাটো যদি বিয়োগ কৰি দিয়া উত্তৰটো পাই যাবা গতিকে তোমালোকৰ সমাধানত কি দিয়া আছে লিখি দিয়া দুটা সংখ্যাৰ যোগফলটো দিয়া আছে দেই ভাষাৰে লিখি কৰিবা চিধা চিধি কৰি নিদিবা মই আগতেও তোমালোকক কৈছোঁ দুটা সংখ্যাৰ যোগফলটো কিমান দিয়া আছে ইয়াতে চোৱা চৌৰাশী হ'ল তাৰপিছত তোমালোকৰ এটা সংখ্যা দিয়া আছে এটা সংখ্যা কি হয় এটা সংখ্যা দিয়া আছে সেইটো হৈছে তোমালোকৰ পঁয়ত্ৰিছ গতিকে আনটো সংখ্যা উলিয়াবৰ কাৰণে মই লিখিব পাৰোঁ এতেকে এইটো চিন্তু তোমালোকৰ নিশ্চয় মনত আছে ন এতেকে আনটো সংখ্যা তোমালোকে পথালিকেও কৰিব পাৰা থিয় কৰি কৰিব পাৰা সেইটো তোমালোকৰ নিজৰ সুবিধামতে কৰিবা মই পথালিকেই কৰি দিছোঁ চৌৰাশী বিয়োগ পঁয়ত্ৰিছ কি পাম মই এতিয়া চোৱা চাৰিৰ পৰা পাঁচ বিয়োগ কৰিব নোৱাৰোঁ এককৰ পৰা এককটো কৰিব লাগিব চাৰিৰ পৰা যিহেতু পাঁচ বিয়োগ কৰিব নোৱাৰোঁ মই ইয়াৰ পৰা এক ধাৰলৈ কৰিলোঁ ই সাত হৈ গ'ল আৰু এইটো হৈ গ'ল চৈধ্য চৈধ্যৰ পৰা পাঁচ বিয়োগ কৰিব পাৰোঁ কিমান থাকিব চৈধ্যৰ পাঁচ গ'ল থাকিল ন এককৰ ঘৰত হৈ গ'ল ন এইবাৰ দহকৰ ঘৰত আছে সাত সাতৰ তিনি গ'ল থাকিল চাৰি তাৰমানে মই কি কৰি পালোঁ এতিয়া যে তোমালোকে যদি পঁয়ত্ৰিছৰ লগত ঊনপঞ্চাছ যোগ কৰা উত্তৰটো চৌৰাশী পাবা গতিকে আমাৰ উত্তৰটো হৈ গ'ল ঊনপঞ্চাছ নিশ্চয় তোমালোকে ধৰিব পাৰিছা কেনেকৈ কৰিব লাগিব দুই নম্বৰটো কৰি দিলোঁ তিনি নম্বৰটো ইয়াৰ লগত একেবাৰে একেধৰণৰ প্ৰশ্ন সংখ্যাকেইটা খালি বেলেগ গতিকে তিনি নম্বৰটো তোমালোকে নিজেই যত্ন কৰিবা কৰিবলৈ এইবাৰ মই যাওঁ প্ৰশ্ন নম্বৰ চাৰিটোলৈ কুৱেশ্যন নম্বৰ ফ'ৰটো হ'ল তোমালোকৰ চাৰিশ তেৱন্নৰ লগত কিমান যোগ কৰিলে কৰিলে পাঁচশ হ'ব
আমার প্রশ্নটো কি 453ৰ লগত কিমান যোগ করলে তোমালোকর দিয়া আছে 500 হব, তার মানে যোগফলটো হয় 500। আর তোমালোক দিয়া আছে এটা সংখ্যা দিয়া আছে 453, আর তোমালোকে এটা কি করব লাগিব উত্তরটো পাব লাগিব তোমালোকে কিমান যোগ করলে উত্তরটো হয়। ওকে, সো এবার মই তোমালোকর যোগফলটো লিখি লও, তোমার মসি দিয়া নাই, তোমালোকর যোগফলটো কিমান দিয়া আছে 453 দিয়া আছে, অ সরি সরি যোগফলটো দিয়া আছে তোমালোকর 500, কারণ কিমান হব ডাঙর কিহে হব যোগফল, যোগফল সদায় ডাঙর হয় হয়নে নহয়, লগ লগাইছো নহয় দুটা সংখ্যা, তারপর তোমালোক এটা সংখ্যা দিয়া আছে কিমান 453, এটাকে আনটো সংখ্যা কি পাবা, যোগফলটো অবভিয়াসলি যোগফলটো দুটা সংখ্যার বেশি হবই, গতিকে আমি কি করব লাগিব যোগফলটোর পৰা আমি এটা সংখ্যাটো বিয়োগ কৰি দিম। আকৌ আগৰ দৰে আৰম্ভ কৰা বিয়োগটো, এইটো উকলা যোগ বিয়োগ হৈছে, তুমি ইয়াৰ পৰা ধাৰ কৰিব লাগিছিলে, যিহেতু শূন্যৰ পৰা তুমি বিয়োগ কৰিব নোৱাৰি, ইয়াৰ পৰা ধাৰ কৰিবলৈও শূন্য আছে, শূন্যৰ পৰা ধাৰ কৰিব নোৱাৰিয়ে হয়নে, গতিকে আমি ধাৰ কৰিলোঁ এবাৰ পাঁচৰ পৰা, পাঁচৰ পৰা ধাৰ কৰিলোঁ এক, চাৰি হৈ গ'ল, চাৰিটোৰ পৰা এইটো হৈ গ'ল তোমালোকৰ দহ, দহ কলহে আহিব সি হয়নে নহয়, এতিয়া দহকৰ পৰা মই এক ধাৰ কৰিলোঁ, এইটো হৈ গ'ল ন আৰু এইটো হৈ গ'ল দহ, এবাৰ এককৰ পৰা এককটো বিয়োগ কৰা, কি হ'ব তোমাক দহৰ তিনি গ'ল থাকিল সাত, তাৰপাছত দহকৰ পৰা দহক বিয়োগ কৰা, নৰ পাঁচ গ'ল থাকিল চাৰি, চাৰিৰ চাৰি গ'ল থাকিল শূন্য, শূন্যটোতো লিখাৰ দৰকাৰ নাই, গতিকে আমাৰ তাৰমানে পালোঁ যে ইয়াৰ লগত কিমান যোগ কৰিলে তোমালোকৰ 500 হ'ব, 453ৰ লগত 47 যোগ কৰিলে 53 হ'ব, গতিকে এইটো হ'ল আমাৰ উত্তৰ। অ'কে, বাকীখিনি প্ৰশ্ন তোমালোকৰ নেক্সট ক্লাছত কৰা হ'ব, খুব ভালদৰে তোমালোকে এইখিনি মন দি শুনি লিখি ল'বা। অ'কে, থেংক ইউ।